Guys, 7 November 1969 অসমীয়া চিনেমা জগতলৈ এনেকুৱা এখন চিনেমা আহিলে যিখন চিনেমাই অসমীয়া চিনেমা জগতত অল টাইম হিট চিনেমা হিচাপে নিজৰ স্থান দখল কৰিবলৈ সক্ষম হ'ল। এই চিনেমাখনৰ ডাইৰেক্টৰ আছিল ব্ৰজেন বৰুৱা। এই চিনেমাখনৰ লেখকজনো ব্ৰজেন বৰুৱাই। এই চিনেমাখন এম এছ ৰংঘৰ চিনে প্ৰডাকশ্যনছৰ জৰিয়তে প্ৰডিউচ কৰা হৈছিল। হয় বন্ধুসকল, আপোনালোকে ঠিকেই ভাবিছে, এই চিনেমাখনৰ নাম হৈছে ডক্টৰ বেজবৰুৱা। ডক্টৰ বেজবৰুৱা ছবিখনত সেই সময়ৰ বহুত নামী দামী অভিনেতা অভিনেত্ৰীয়ে এক্টিং কৰিছিল, যেনে ব্ৰজেন বৰুৱা, নিপন গোস্বামী, মেঘালী দেৱী, প্ৰতিভা ঠাকুৰ, ৰেণু শইকীয়া আদি। এই ছবিখনৰ চিনেমেট'গ্ৰাফি কৰিছিল সুজিত সিংহই আৰু সংগীত পৰিচালনা কৰিছিল ৰমেন বৰুৱাই। ডক্টৰ বেজবৰুৱা ছবিখন প্ৰথম অসমীয়া থ্ৰিলাৰ মুভি হিচাপে স্থান লাভ কৰে। চিনেমাখনে অসমীয়া ভাষাত বহুত চিৰযুগমীয়া গীত দি থৈ গৈছে, যেনে কি নাম দি মাতিম, কি নাম দি মাতিম, মাতিম তোমাক নীলৰ গোপন কি কি মায়া, কি নামৰে ফোন পৰহা চৰণালী হৈয়া, যি নাম দি মাতা, জিলিকা জিলিকা তৰা আকাশৰে, জিলিকি জিলিকা তৰা কাষৰে, চিটিকি যদিহে কাষৰতে পৰে, পলকতে লোৱা বুটলি সেই সময়ৰ চিকনীয়া কলেৰে মামা, জিলিকি জিলিকা তৰা কাষৰে। মইনা কোন বিধাতাই সাজিলে, মইনা কোন বিধাতাই সাজিলে, তোমাৰ পদুম চকুটি চমক নীলা বিজুলীৰে গোলাপ কোমল পাহিটি, সেই চমকৰ ভমক লাগি দহি মৰে মন্ত্ৰী, মইনা কোন বিধাতাই সাজিলে, তোমাৰ পদুম চকুটি মইনা কোন বিধাতাই। আৰু ফুল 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 ফুলি মেলিলে পাহি চৌপা হেউলি উৰিলে আহি, মেলিলে পাহি উৰিলে আহি, মেলিলে পাহি উৰিলে আহি, ফুল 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 ফুলি মেলিলে পাহি। এই গীতসমূহত কণ্ঠদান কৰিছে দ্বীপেন বৰুৱা আৰু নিৰ্মলা মিশ্ৰাই। ডক্টৰ বেজবৰুৱাৰ এখন হিন্দী ৰিমেকো বনোৱা হৈছিল, যাৰ নাম হৈছে শিৱম। গাইজ, মই আপোনালোকক এতিয়ালৈকে ডক্টৰ বেজবৰুৱা ছবিখনৰ বহুতখিনি কথাই ক'লোঁ, কিন্তু ডক্টৰ বেজবৰুৱা চিনেমাখনৰ এনেকুৱা এটা ৰহস্য আছে যিটো হয়তো আপোনালোকে গম নাপায়। গাইজ, আপোনালোকে জানি আচৰিত হৈ যাব যে ডক্টৰ বেজবৰুৱা চিনেমাখন আজি আমাৰ ওচৰত নাথাকিলহেঁতেন যদি জয়ন্ত শৰ্মা, যোন এজন উদ্যমী চিনেমাপ্ৰেমী হয়, তেওঁ যদি এই চিনেমাখনক পুনৰ ঘূৰাই নানিলে হয়। আচলতে জয়ন্ত শৰ্মাই ভাবিলে যে ডক্টৰ বেজবৰুৱা ছবিখন আমাৰ মাজৰ পৰা হেৰাই গৈছে আৰু এই চিনেমাখন আমাৰ মাজত উপলব্ধ নাই। তেতিয়া তেওঁ অনুসন্ধান কৰি গম পালে যে এম এছ ৰংঘৰ চিনে প্ৰডাকশ্যনছ, যি এই চিনেমাখনৰ প্ৰডিউচাৰ আছিল আৰু নেশ্যনেল ফিল্ম আৰ্চিভ অফ ইণ্ডিয়াৰ হাততো এই চিনেমাখনৰ ডেমেজ প্ৰিণ্টছহে আছিল, যিবোৰ প্ৰজেক্টাৰৰ সহায়ত প্লে' কৰিব পৰা অৱস্থাত নাছিল। তেতিয়া জয়ন্ত শৰ্মাই কলিকতাত অৱস্থিত ফিল্ম ছাৰ্ভিচেছ নামৰ লেবৰেটৰী এটাৰ লগত যোগাযোগ কৰিলে, য'ত ডক্টৰ বেজবৰুৱা চিনেমাখনৰ নিগেটিভছবোৰ অৰিজিনেলি প্ৰচেছ কৰা হৈছিল। কিন্তু যি ফিল্ম ছাৰ্ভিচেছক নিগেটিভবোৰৰ প্ৰিণ্ট এটা খুজিলে, তেতিয়া তেওঁলোকে নিদিওঁ বুলি ক'লে। সেই সময়ত বেংগলী এক্টৰ সৌমিত্ৰ চেটাৰ্জীয়ে জয়ন্ত শৰ্মাক সহায় কৰিলে আৰু এনেকৈয়ে জয়ন্ত শৰ্মাই এই চিনেমাখন ঘূৰাই আনিবলৈ সক্ষম হ'ল। ফাইনেলি বছৰৰ পাছত 27 জুন 2006 এই চিনেমাখন পুনৰ চিনেমা হলত দৰ্শকৰ বাবে মুকলি কৰি দিয়া হ'ল। ডক্টৰ বেজবৰুৱা চিনেমাখনক 17th নেশ্যনেল ফিল্ম এৱাৰ্ডছত চিলভাৰ মেডেলেৰে অলংকৃত কৰা হৈছিল, বেষ্ট ফিচাৰ ইন আছামৰ কাৰণে। গাইজ, ডক্টৰ বেজবৰুৱা চিনেমাখনৰ বিষয়ে জানি কেনেকুৱা লাগিলে কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব আৰু এনেকুৱা আমেজিং ফেক্ট ভিডিঅ'জবোৰৰ বাবে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু লগ পাই আছোঁ নেক্সট ভিডিঅ'ত। ধন্যবাদ।
মইনা কোন বিধাতাই সাজিলে তোমার পদুম চকুটি।